নমস্কাৰ বন্ধু বান্ধৱীসকল, মই ৰশ্মিয়ে আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ৰশ্মি এণ্টাৰটেইনমেণ্টৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ চাদৰ মেখেলাৰ ওপৰত এটা ভিডিঅ' লৈ আহিছোঁ, কেনেদৰে চাদৰ মেখেলাযোৰ পিন্ধিলে আমাক ধুনীয়া দেখি, তাৰে মই কেইটামান টিপছ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আশা কৰোঁ কাৰোবাৰ নহয় কাৰোবাৰ কাৰণে এই ভিডিঅ'টো সহায়ক হ'ব। যিসকল ছোৱালীয়ে প্ৰথমে চাদৰ মেখেলাযোৰ পিন্ধিবলৈ চেষ্টা কৰে সেই ছোৱালীসকলৰ কাৰণে এই ভিডিঅ'টো মই ভাবোঁ বহুতেই সুবিধা হ'ব। কিছুমান ভুল চাদৰ মেখেলাযোৰ পিন্ধোতে আমি কেইটামান ভুল কৰোঁ, যাৰ কাৰণে দেখিবলৈ আমাক অকণমান বেয়া লাগে। সেইটো কাৰণে মই কেনেদৰে চাদৰ মেখেলাযোৰ পিন্ধিলে আমাক ধুনীয়া দেখি, তাৰে মই কেইটামান টিপছ আপোনাৰ লগত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। আৰু চাদৰ মেখেলাযোৰ হৈছে আমাৰ আৱেগ, চাদৰ মেখেলা সকলোৱে পিন্ধি ভাল পাওঁ, আৰু পিন্ধিলে চাদৰ মেখেলাযোৰ পিন্ধিলে আমাক দেখিবলৈ খুবেই ধুনীয়া লাগে, আৰু এই টিপছকেইটা ফ'ল' কৰিলে আৰু ধুনীয়া দেখিব। গতিকে ভিডিঅ'টো আগলৈ চাই থাকিব আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। আৰু যদি ভাল পায় তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ, আৰু লগতে আপুনি যদি মোৰ চেনেলত প্ৰথম আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব। গতিকে আহকচোন এতিয়া ভিডিঅ'টোৰ মাজলৈ যাওঁ। চাদৰ মেখেলাযোৰ পিন্ধাৰ আগতে মই হিলযোৰ পিন্ধি লৈছোঁ আৰু পেটিকোটটো মই কিমান দীঘলকৈ পিন্ধিছোঁ মই আপোনালোকক দেখাই আছোঁ। চাদৰ মেখেলাৰ লগত সদায় আমি হিল পিন্ধিবলৈ ট্ৰাই কৰিব লাগে, হিল পিন্ধিলে আমাক বেছি ভাল লাগে। এইটো ভুল প্ৰায়সকলে কৰে, প্ৰথমতে কাপোৰযোৰ পিন্ধি তাৰপাছত চেণ্ডেলযোৰ পিন্ধে, তেতিয়া আমাৰ মেখেলাখন একদম চুটি হৈ পৰে আৰু দেখিবলৈও বহুত বেয়া লাগে। গতিকে আমি কাপোৰযোৰ পিন্ধাৰ আগতে আমি চেণ্ডেলযোৰ পিন্ধি ল'ব লাগে। ইয়াত দেখিছেনে মেখেলাখন কিমান চুটি হৈ গ'ল, গোটেই হিলযোৰ এয়া ওলাই আছে। আমি সদায় মেখেলাখন পিন্ধোতে তিনিটা কোঁচ দিবলৈ চেষ্টা কৰিব লাগে, তিনিটা কোঁচ দি পিন্ধিলে মেখেলাখন দেখিবলৈ খুবেই ধুনীয়া লাগে। আৰু এয়া মই তিনিটা কোঁচ পৰাকৈ মেখেলাখন চাই লৈছোঁ আৰু কোঁচকেইটা দি মই এটা ইয়াতে পিন লগাই লৈছোঁ, আৰু পিনটো লগাই ল'লে আমাৰ কোঁচকেইটা জেগাতে থাকে, ইফাল সিফালে নাযায় আৰু তেতিয়া মেখেলাখন ধুনীয়াকৈ ৰৈ থাকে। আৰু এনেকৈ পিন্ধিলে আমাৰ ক'তো অকণো বেছি বাঢ়ি নাথাকে। এয়া দেখিছে মই মেখেলাখন কিমান ধুনীয়াকৈ পিন্ধিছোঁ। আৰু এয়া মই মেখেলাখন চাৰিওফালে ধুনীয়াকৈ খুচি ল'লোঁ। এইটো ভুলো বহুতে কৰে, মেখেলাখন পিন্ধোতে পিংটো নামাৰে জাপকেইটাত আৰু সেইটো কাৰণে জাপকেইটা ইফাল সিফাল হৈ গুচি যায়। এয়া মই আপোনালোকক পিং নমৰাকৈ পিন্ধি দেখাইছোঁ, এয়া চাওক জাপকেইটা এনেকুৱা হৈ যায়, ইফাল সিফাল হৈ যায়। এয়া আমি যেতিয়া চাদৰখনৰ জাপ দিওঁ প্ৰথম জাপটোতকৈ বাকী জাপকেইটা সৰুকৈ দিব লাগে, তেতিয়া কি হয় জাপবিলাক বাহিৰলৈ ওলাই নাথাকে আৰু দেখিবলৈও ভাল হয়। এয়া মই আপোনালোকক দেখাইছোঁ চাদৰখনৰ জাপ কেনেকৈ দিলে আমাক দেখিবলৈ ধুনীয়া লাগে। গোটেই জাপকেইটা দি হোৱাৰ পাছত আগটো মিলাই একেবাৰে আগত এটা পিন মাৰি ল'ব লাগে, তেতিয়া অগা পিছা হৈ নাযায় জাপবিলাক। এয়া মই পিংটো মাৰি ল'লোঁ, তাৰপাছত মই গাত চাদৰখন লৈ বাকী জাপখিনি মই ধুনীয়াকৈ মিলাই লৈছোঁ। এয়া মই আপোনালোকক দেখাই আছোঁ আৰু এয়া মই ইটো ছাইডেও চাই চাই গৈছোঁ যাতে জাপখিনি বাহিৰলৈ ওলাই নাযায়। এয়া জাপ দি হৈ গ'ল আৰু মই এতিয়া এইখিনিতে এটা পিং লগাই দিছোঁ। আৰু 4 নম্বৰ টিপছটো হৈছে আমি চাদৰখন পিন্ধোতে সদায় আঁচলখন দীঘলকৈ পিন্ধিব লাগে, চুটিকৈ পিন্ধিলে আমাক দেখিবলৈ বেয়া লাগে। এয়া মই আপোনালোকক দেখাইছোঁ কিমানটো জোখত চাদৰখন পিন্ধিলে আমাক দেখিবলৈ ধুনীয়া লাগে, এয়া ইমানটো জোখত আমি চাদৰ আঁচলটো দিব লাগে। আৰু এয়া মোৰ জোখত চাদৰখন মোৰ ব্লাউজটোৰ লগত পিং লগাই দিছোঁ। আমি সদায় চাদৰ মেখেলাযোৰ পিন্ধোতে টাইটকৈ পিন্ধিবলৈ চাব লাগে, টাইটকৈ পিন্ধিলেহে আমাক ধুনীয়া লাগে চাদৰ মেখেলাযোৰে। আৰু এতিয়া মই চাদৰখনৰ পটিটোৰ লগত মেখেলাখনৰ তিনিটা কোঁচ দি মাৰি দিয়া পিংটো একেলগে মই এয়া মাৰি দিছোঁ। এয়া মই এতিয়া চাদৰখনৰ পটিটোৰ লগত পিংটো মাৰি দিলোঁ আৰু এতিয়া চাদৰখনৰ আগটো মই ওপৰলৈ এয়া টানি দিছোঁ। আৰু
আৰু এয়া মই গোটেই জাপগিটা দি লৈছোঁ আৰু দেখিছেনে কিমান টাইট হৈ আছে, অকণো ফুলি থকা নাই। এনেদৰে পিংটো মাৰি ল'লে আমাৰ এই জাপগিটা দিবলৈ অতি সহজ হয়। আৰু এতিয়া মই এয়া এনেদৰে সন্মুখৰ এই জাপগিটা মই দি লৈছোঁ। কিছুমানে জাপগিটা ডাঙৰকৈ দিয়ে, মই একচুৱেলি ডাঙৰকৈ দিলে ভাল নাপাওঁ, সৰুকৈ দি লৈছোঁ সেইটো কাৰণে। এয়া মই সৰু সৰুকৈ জাপ তিনিটা এনেকৈ দি লৈছোঁ। আৰু মেখেলাখনৰ কোজকেইটাৰ ওচৰত এই জাপকেইটা পৰিলে দেখিবলৈ বেছি ধুনীয়া লাগে। কিছুমানে আঁতৰত দিয়ে, অকণমান আঁতৰত দিলে মই বেয়া পাওঁ। আৰু এই জাপকেইটাৰ লগত মেখেলাৰ প্ৰথম জাপটো মই পিংটোৰ সৈতে মাৰি দিছোঁ। গোটেইকেইটা জাপৰ সৈতে মই মৰা নাই, মেখেলাখনৰ প্ৰথম জাপটোৰ সৈতে মাৰিছোঁ। আৰু যদি এনে গোটেইকেইটা জাপৰ সৈতে আমি মাৰি দিওঁ তেতিয়া বহিবলৈ আমাৰ অসুবিধা হয়। এয়া মই আপোনালোকক দেখাইছোঁ পিন্ধি। এতিয়া মই চাদৰখনৰ আগটোত মাৰি থোৱা পিংটো এয়া খুলি দিছোঁ। এয়া অভাৰঅল লুকটো মই আপোনালোকক দেখাই দিছোঁ। আৰু ফ্ৰণ্ট ছাইডে এয়া মই কেইটামান জাপ লৈ লৈছোঁ, দুটা জাপ এৰি দিছোঁ আৰু বাকী জাপকেইটাত মই এটা পিং লগাই দিছোঁ এয়া। আৰু এই পিংটো মাৰিলে আমাৰ চাদৰখন দেখিবলৈ ধুনীয়া হয় আৰু জাপকেইটা কাষলৈ গুচি নাহে। আৰু এতিয়া চাদৰখনৰ ওপৰৰ পটিটোত এয়া মই পিংটো লগাই দিছোঁ। আৰু পিংটো নলগালে আমাৰ সেই জাপটো তললৈ গুচি আহে আৰু সেইকাৰণে পিং এটা লগাই দিলে আমাৰ জাপটো জেগাতে থাকিব আৰু দেখিবলৈ ধুনীয়া হৈ থাকিব। পিঠি ছাইডে মই আৰু এটা পিং এয়া মাৰি দিছোঁ আৰু এই পিংটো মাৰিলে আমাৰ চাদৰখন ইফাল সিফালে গৈ নাথাকে। এই ভিডিঅ'টো ইমানেই আছিল, আশা কৰোঁ ভিডিঅ'টো চাই সকলোৱে ভাল পালে। আৰু যদি ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু লগতে আপোনালোক যোনসকল মোৰ চেনেল আজি প্ৰথম আহি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। পুনৰ অন্য এটা ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ। বাই বাই গাইজ।